বেগৰ পৰা উলাল লাখে লাখে টকা। ৰাজপথত পৰি আছে টকা ভৰ্তি বেগ। বান্দিলে বান্দিলে পৰি ৰৈছে 500 টকীয়া নোট। চাৰিওকাষে মানুহৰ ভিৰ, কেৱলমাত্ৰ চাইহে আছে, কিন্তু হাতেৰে চুই চোৱাৰ প্ৰচেষ্টা কোনেও নকৰিলে। কিন্তু কিয়? চাওক এই বিশেষ প্ৰতিবেদন। চাৰিওফালে কেৱল টকা আৰু টকা। ৰাজপথৰ মাজতে পৰি ৰৈছে টকা ভৰ্তি এটা বেগ। চাৰিওকাষে মানুহৰ ভিৰ লাগিছে। বান্দিলে বান্দিলে বেগটোৰ পৰা ওলাইছে 500 টকীয়া নোট। গণি গণি ভাগৰি যাব আপুনিও। দৃশ্য লখিমপুৰৰ নাও পইচাৰ। লখিমপুৰত জাল নোটৰ উজান উঠিছে। হয়, আপুনি ঠিকেই শুনিছে, লখিমপুৰত পুনৰ ওলাল জাল নোট। আৰু সেয়েহে ইমান মানুহৰ ভিৰ হোৱাৰ সত্ত্বেও কোনেও হাতেৰে টকা লোৱাৰ প্ৰচেষ্টা নচলালে। লখিমপুৰৰ নাও পইচাৰ মৌখুলিত 51 লাখ টকাৰ জাল নোট জব্দ কৰা হৈছে। লগতে ৰাইজে খেদি খেদি আটক কৰিছে জাল নোট সৰবৰাহকাৰীক। কিন্তু আনন্দ মিশ্ৰৰ বিদায়ৰ পাছতেই যেন পুনৰ এবাৰ লখিমপুৰত জাল নোটৰ উজান উঠিছে। নাও পইচাৰ মৌখুলিত এবাৰ ওলাইছে বৃহৎ পৰিমাণৰ জাল নোট। বঙালমৰা দিশৰ পৰা নাও পইচা দিশলৈ সৰবৰাহ কৰি থকা অৱস্থাতেই আৰক্ষীৰ জালত পৰিছে 51 লাখ টকাৰ জাল নোট। একাংশ ৰাইজে খেদি খেদি আটক কৰিবলৈ সক্ষম হৈছে জাল নোট সৰবৰাহকাৰীক। এখন বাহনেৰে বঙালমৰা দিশৰ পৰা অতি কৌশলেৰে নাও পইচা দিশলৈ লৈ গৈ আছিল জাল নোটখিনি। আৰু তাৰ পাছতেই ৰাইজে প্ৰত্যক্ষ কৰি খেদি খেদি কৰায়ত্ব কৰিছে জাল নোট সৰবৰাহকাৰীক। বিহপুৰীয়াৰ পৰা চিৰন্তী বৰুৱাৰ ৰিপৰ্ট, সাচ দ্য ৰিয়েলিটি।